মিজোরামত আহি মিজো থালি খাবলে আরম্ভ কৰিছো দুটা বস্তু ইয়াত মিজোরামত আপুনি যদি বিচাৰে খাবলৈ এনেকা প্লেটত ভাত নিদিয়ে এনেকে কিছু বেলেগকে ভাত বেলেগকে দিয়ে দুজনৰ ভাত যদি দুজনৰ ভাত বেলেগকে দিয়ে এয়া দালি এয়া হৈ গ'ল পালেং পাত আৰু ভাতৰে বনোৱা এটা বিশেষ ধৰণৰ পায়সৰ নিচিনাই ধৰকচোন এইটো খিচিৰি টাইপ এইটো কিয় বলতে মিজো আন্ট্ৰাম বুলি কয় আন্ট্ৰাম এইটো কিয় বলতে বেঙেনা আছে টমেটো আছে এইটো হৈ গ'ল বাই দিছ ইজ ৱাট চাটনি টাইপ ন কিছকা চাটনি এইটো এইটো আলু পিটিকা মই বুজি পাইছোঁ এইটো বুজি পাইছোঁ আলু পিটিকা আৰু এয়া হৈ গ'ল গাহৰি এইটো কিয় বলতে মিজো ভাষামে বক্সা মিজো ভাষাত পৰ্ক পৰ্ক মুখ দেখুৱাই দিওঁ পৰ্ক পৰ্কক কয় বক্সা চিকেন ইজ কল্ড এজ আৰ্চা বক্সা মানে পৰ্ক আৰ্চা মানে চিকেন বিফ বংসা মানে বিফ এগ আর তুই তো দিস ইজ বক্সা বক্সা বংসা আর আর্চা আর্চা সেইকেইটা হ'ল আপুনি বুজিব লাগিব যে কেতিয়া আপুনি বংসা খাব কেতিয়া আপুনি আর্চা খাব আৰু কেতিয়া আপুনি বেলেগ কিবা কিবি কম এটা ভাল বস্তু আৰু কিবা কিবি এসোপামান থাকে আৰু লগতে এটা বিশেষ পিঁয়াজ আৰু জলকীয়াৰ এই এটা চাটনি থাকে সেইটো টেবুলে টেবুলে থাকেই চ' আমি এটা খাওঁ মিজো থালি খাই কেনেকুৱা হৈছে আপোনাক কওঁ মিজোৰামলৈ আহিলে যি ঠাইলৈ আহে আচলতে সেই ঠাইতে ভাতটো এনেকুৱাকৈ লাগিলেতো অকণমান আধা চুকি যায় চ' কেতিয়াবা মিজোৰামলৈ আহিলে আপুনিও খাব মিজো থালি বংসা খাই আৰ্চা খাই আপোনাৰ কথা চ' আজি আমি এই এনেকুৱাকৈ আঠা আঠা ভাত সেইটো সোৱাদ বেলেগ এতিয়া প্ৰথমে দালি দি আৰম্ভ কৰোঁ আৰু বাকীখিনি আমি আপোনাক কৈ থাকিম কি কি খাব পাৰি কেনেকুৱাকৈ খাব পাৰি তো ইয়াৰ মিজো ফুড নিৰ্বাচন আপোনালোকক দেখুৱালোঁ যে পি এমৰ চৰকাৰো হ'ল আৰু এতিয়া খাই গৈ আমি মিজোৰাম আইজলৰ পৰা ওলাই মাৰিম গুৱাহাটী অভিমুখে আকৌ সেই দাইল ভাত ভাজি মাছ আছে আৰু ঘৰলৈ গৈ আজি বংসা আৰ্চা খাই যাওঁ হ'ব থেংক ইউ